আজি মাননীয় অসমৰ মুখ্যমন্ত্ৰীৰ হৈতে অসমৰ দুগৰাকী মন্ত্ৰী চন্দ্ৰমোহন ডাঙৰীয়া আৰু পুনৰ্বিশন চৌধুৰী ডাঙৰীয়াৰ উপস্থিতিত কছছবিৰ জনগোষ্ঠীৰ বিভিন্ন দল সংগঠনে আজি খড়গপুৰ ছাত্ৰ সন্থাৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই আমি ঐক্যবদ্ধভাৱে আজি অসম সকলো ডাঙৰীয়াক কছছবিৰ জনগোষ্ঠীৰ দীৰ্ঘদিনৰ দাবী ঐতিহাসিক পৃথক ক্ষমতাপূৰ ৰাজ্য পুনৰ্গঠন আৰু কছছবিসকলক জনজাতিকৰণৰ দাবী আৰু অসম চৰকাৰে লোৱা কেবিনেট সিদ্ধান্ত মৰ্মে কমতাপুৰ অট'নমাছ কাউঞ্চিল গঠন কৰাৰ ক্ষেত্ৰত আৰু কছছবি উন্নয়ন পৰিষদ গঠন কৰাৰ সমান্তৰালভাৱে কছছবি জনগোষ্ঠীৰ বিভিন্ন সমস্যালৈ আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎকাৰ কৰোঁ আৰু এই সাক্ষাৎকাৰত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি স্পষ্টভাৱে সুধিছিলোঁ যে কছছবিসকলৰ ঐতিহাসিক পৃথক কমতাপুৰ ৰাজ্য গঠনৰ ক্ষেত্ৰত কেতিয়া আকৌ চূড়ান্ত পৰ্যায়ৰ ৰাজনৈতিক আলোচনা অনুষ্ঠিত কৰিব আৰু কছছবিসকলক জনজাতিকৰণৰ মৰ্যাদাৰ প্ৰদান কৰাৰ ক্ষেত্ৰত কেবিনেট তথা মন্ত্ৰীগোটৰ কমিটিখনে কেতিয়া চূড়ান্ত পৰ্যায়ৰ প্ৰতিবেদন দাখিল কৰিব আৰু কছছবিসকলৰ বিশেষভাৱে বৰ্তমান কাৰণে কমতাপুৰ অট'নমাছ কাউঞ্চিল যি গঠন কৰিছে এই আগন্তুক যি অসম বিধানসভাৰ অধিৱেশন অনুষ্ঠিত হ'ব এই অসম বিধানসভাৰ অধিৱেশনৰ সময়তে বিলখন পাছ কৰিবনে নাই তেওঁলোকে আজিৰ এই গোটেই কথাখিনি স্পষ্টভাৱে কৈছে। আজি তেওঁলোকে দিয়া প্ৰতিশ্ৰুতি মৰ্মে অহা 31 আগষ্টৰ পৰা অনুষ্ঠিত হ'বলগীয়া অসম বিধানসভাৰ অধিৱেশনত কমতাপুৰ অট'নমাছ কাউঞ্চিলৰ বিলখন তেওঁলোকে পাছ কৰিব আৰু অসম বিধানসভাৰ অধিৱেশনৰ সময়তে জনজাতিকৰণৰ চূড়ান্ত পৰ্যায়ৰ বৈঠকখন মন্ত্ৰীগোটৰ সৈতে আলোচনা অনুষ্ঠিত কৰি তেওঁলোকে প্ৰতিবেদন প্ৰেৰণ কৰিবলৈ আমাক প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। গতিকে আজিৰ এই বৈঠকৰ সময়ত আমি অসম মুখ্যমন্ত্ৰীৰ সৈতে হোৱা সাক্ষাৎকাৰত আমি সৰ্বসাধাৰণ ছাত্ৰসন্থাৰ পৰা আমি আশাবাদী আশা কৰোঁ অনাগত দিনত তেওঁলোকে আমাক দিয়া প্ৰতিশ্ৰুতি যদি আখৰে আখৰে পালন নকৰে তেতিয়াহ'লে সৰ্বসাধাৰণ ছাত্ৰ সন্থাকে ধৰি কছছবিৰ বিভিন্ন দল সংগঠনে আমি অহা 31 আগষ্টৰ তাৰিখৰ পৰা 72 ঘণ্টীয়া অনশন কাৰ্যসূচী হাতত লৈছোঁ। আমি ইতিমধ্যে কৈছোঁ যে আলোচনা আৰু সংগ্ৰাম আমি ইতিমধ্যে সমান্তৰভাৱে চলাই লৈ যাম বুলি ইতিমধ্যে কৈছোঁ আৰু যাৰ পৰিণতি অহা 31 আগষ্টৰ তাৰিখৰ পৰা আমি দিছপুৰ লাষ্টগেটত কমতাপুৰ জনজাতিকৰণৰ দাবীত আমি 72 ঘণ্টীয়া অনশনৰ কাৰ্যসূচীৰ পিছতো যদি তেওঁলোকে কমতাপুৰ ৰাজ্যৰ দাবীৰ ক্ষেত্ৰত জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত যদি তেওঁলোকে আমাক সঠিক সময় নিৰ্ধাৰণ কৰি নিদিয়ে তেতিয়াহ'লে অনাগত দিনত আমি সদস্য ছাত্ৰখন ঠাই আন্দোলনৰ কাৰ্যসূচী তীব্ৰতৰ কৰি গঢ়ি তুলিম বুলি আজি অসম মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অৱগত কৰিছোঁ। সংস্কৃতিসকলক অনুষ্ঠিত জনজাতিকৰণৰ দাবী উত্থাপন কৰি আহিছিল, তাৰ লগতে পশ্চিমবংগ আৰু অসমক সামৰি আমি পৃথক কমতাপুৰ ৰাজ্য দাবী কৰোঁ আৰু শেহতীয়াভাৱে অসম চৰকাৰে কছছবিসকলৰ উন্নয়নৰ কাৰণে এখন কমতাপুৰ অট'নমাছ কাউঞ্চিল গঠন কৰিবলৈ সিদ্ধান্ত লৈছে। গতিকে এই গোটেই বিষয়টো অসম চৰকাৰে বৰ্তমান পৰ্যায়ত কেনেধৰণে কাৰ্যকৰী বিচাৰ লৈছে সেই কথাটো জানিবৰ কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিছোঁ আৰু আমি এটা স্পষ্ট কৈছোঁ যিহেতুকে যোৱা বিধানসভাৰ নিৰ্বাচন আৰু লোকসভাৰ নিৰ্বাচনত বিজেপিত কেন্দ্ৰত আৰু ৰাজ্যত যদি বিজেপি চৰকাৰ আহে 6 মাহৰ ভিতৰত জনজাতিকৰণৰ কথা কৈছিল। যোৱা লোকসভাত জানুৱাৰীত ৰাজ্যসভাত এখন জনজাতিকৰণ বিধেয়ক উত্থাপন হ'ল, কিন্তু সেই বিধেয়কখন উত্থাপন কৰাৰ পিছতেই অসমৰ বিভিন্ন জনজাতীয় সংগঠনে বিৰোধিতা কৰিলে আৰু মন্ত্ৰীগোট এখন গঠন হ'ল। কিন্তু সেই মন্ত্ৰীগোটেই 15 দিনৰ ভিতৰত তেওঁলোকে ৰিপৰ্ট দাখিল কৰি কেন্দ্ৰীয় চৰকাৰক বিমুল ক'লে জনজাতিকৰণ বিষয়টো সমাধান কৰে। কিন্তু আজি দেখা গ'ল প্ৰায় 2 বছৰ হওক আজিলৈকে কিন্তু গ্ৰুপ অফ মিনিষ্টাৰে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গ্ৰুপ অফ মিনিষ্টাৰে আজিলৈকে আৰ্হি প্ৰস্তুত কৰি কেন্দ্ৰীয় চৰকাৰলৈ নাই। গতিকে আমি এই কথাটোৱে আজি জানিবৰ কাৰণে কৈছোঁ যে কেতিয়া গ্ৰুপ অফ মিনিষ্টাৰে জনজাতিকৰণৰ বিষয়টো সমাধান কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰতিবেদন দিব। দ্বিতীয় কথাটো কৈছোঁ যে কমতাপুৰ ৰাজ্য দাবীটো তদানীন কংগ্ৰেছ চৰকাৰ আৰু বিজেপি চৰকাৰেও 2 বাৰ তেওঁলোকে দ্বিপাক্ষিক বৈঠক চাব। গতিকে পৰৱৰ্তী সময়ছোৱাত আজি প্ৰধানমন্ত্ৰী স্তৰত গৃহমন্ত্ৰী স্তৰত আজি কমতাপুৰ দাবীটোক ৰাজনৈতিকভাৱে সমাধান কৰিব পাৰে কোনো ধৰণৰ কিন্তু ব্যৱস্থা নকৰে বা আমাৰ লগত কোনো আলোচনা কৰে। গতিকে আমি কৈছোঁ যে আগন্তুক বিধানসভা নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত কছছবিৰ সকলো জাতীয় সংগঠন অসমৰ চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী স্তৰত কছছবিৰ মূল যিটো দাবী জনজাতিকৰণ আৰু কমতাপুৰ ৰাজ্যৰ দাবীটোক সমাধান কৰিব পাৰে দ্বিপাক্ষিক বৈঠক কৰিব লাগে। আৰু যিটো কমতাপুৰ অট'নমাছ যিটো কাউঞ্চিল আমি কৈছোঁ যে কমতাপুৰ এখন বহল স্থিত এখন ৰাজ্য, পশ্চিমবংগ আৰু অসমক লৈ আমি কমতাপুৰ ৰাজ্য দাবী কৰিছোঁ। কিন্তু আজি সেই কমতাপুৰ স্বায়ত্বশাসিত পৰিষদ যদি কৰা হয় তেতিয়াহ'লে হয়তো আমাৰ যিটো মূল দাবী যে বৃহৎ যিটো দাবী সেইটো আমাৰ এটা কুক্ষিগত বা এটা সংকীৰ্ণ হ'ব। গতিকে আমি এইকাৰণে চৰকাৰলৈ কৈছোঁ যে কমতাপুৰ অট'নমাছ কাউঞ্চিলৰ পৰিৱৰ্তে কমতাপুৰ কছছবিকে স্বায়ত্বশাসিত পৰিষদ হ'ব লাগে, নতুবা কছছবিকে স্বায়ত্বশাসিত পৰিষদ। আৰু দ্বিতীয় কথাটো কৈছোঁ যিহেতুকে কেবিনেট সিদ্ধান্ত লৈছে অহা 31 আগষ্টৰ পৰাই অসমৰ চৰকাৰ বিধানসভা আছে, গতিকে এই বিধানসভাত এই বিলখন উত্থাপন কৰি গৃহীত কৰিব লাগে আৰু
সমষ্টি যেতিয়ালৈকে নিৰ্ধাৰণ হয় যেতিয়ালৈকে ভৌগোলিক চাৰিমা নিৰ্ধাৰণ হয় তেতিয়ালৈকে এখন অন্তৰ্বৰ্তীকালীন চাৰ্টিফিকেট পৰিষদ গঠন কৰিব লাগে নাম্বাৰ ফ'ৰ কৈছোঁ যে তদানীন কংগ্ৰেছ চৰকাৰে এখন প্ৰশাসনিক উন্নয়নৰ কাৰণে প্ৰশাসনিক ডেভেলপমেণ্ট কাউঞ্চিল গঠন কৰিছিল কিন্তু দুৰ্ভাগ্যজনক কথা এই কাউঞ্চিলখনে আবণ্টিত টকা গুটি পুতি খালে প্ৰশাসনিকীৰ সাধাৰণ মানুহৰ কাৰণে তেওঁলোকে সেই টকা ব্যয় নকৰিলে যাৰ কাৰণে আজি অসম চৰকাৰে তদন্ত ঘোষণা কৰিছে যিহেতুকে সেই কমিটিখনৰ ইতিমধ্যে কাৰ্যকাল হৈছে অধ্যক্ষগৰাকীৰ মৃত্যুবৰণ কৰিছে গতিকে তাৎক্ষণিকভাৱে আমি কৈছোঁ যে বিটিচি অঞ্চলৰ পৰা যিহেতুকে বিটিচি অঞ্চলটোত আমি প্ৰশাসনিকীসকল যেতিয়ালৈকে জনজাতিকৰ নহওঁ তেতিয়ালৈকে আমি তৃতীয় শ্ৰেণীৰ নাগৰিকৰ দৰে আছোঁ গতিকে সেই বিটিচিৰ প্ৰশাসনিকীসকলৰ সামগ্ৰিক বিকাশৰ উন্নয়নৰ কাৰণে বিটিচি অঞ্চলৰ পৰাই আমাৰ প্ৰশাসনিক ডেভেলপমেণ্ট কাউঞ্চিলৰ অধ্যক্ষ হ'ব লাগে তৃতীয় কথাটো কৈছে যে কাউঞ্চিলখন যিটো কাউঞ্চিল গঠনৰ যিটো প্ৰস্তাৱ সেইটো অন্যান্য জনগোষ্ঠীৰ বহু আছে যিহেতুকে প্ৰশাসনিক সমগ্ৰ অসমত আছে প্ৰশাসনিকৰ জনসংখ্যা আমাৰ বেছি গতিকে জনসংখ্যা অনুপাতে আমাৰ প্ৰশাসনিক ডেভেলপমেণ্ট কাউঞ্চিল আৰু প্ৰশাসনিক যিখন স্বায়ত্তশাসিত পৰিষদ হ'ব তাত মানে পুঁজি বেছিকৈ দিব লাগে আমি কৈছোঁ যে বছৰি 500 কোটি টকা আমাৰ স্বায়ত্তশাসিত পৰিষদলৈ আহিব আৰু ৰাজ্য চৰকাৰৰ গৃহ বিভাগটোৰ বাহিৰে আন আন যিবিলাক বিভাগ আছে সকলো ক্ষমতা আমাৰ কমতা প্ৰশাসনিকে মানে স্বায়ত্তশাসিত পৰিষদলৈ হস্তান্তৰ কৰিব লাগে এই কথাটো কৈছোঁ আৰু চতুৰ্থতে কৈছোঁ যে আমাৰ যিটো ভূমিলেণ্ড যে আমাৰ মাটি আজি উন্মুক্ত যিকোনো মানুহে কিনিব পাৰে ক্ৰয় কৰিব দান দিব পাৰে এই কৰে যাতে প্ৰস্তাৱিত কমতাপুৰ অঞ্চলৰ আমাৰ ভূমি যাতে অন্য জনগোষ্ঠীৰ মানুহে ক্ৰয় কৰি আমাক সংখ্যালঘু কৰিব নোৱাৰে আমাৰ অস্তিত্ব ঠেক কৰিব নোৱাৰে তাৰ কাৰণে আমি কৈছোঁ যে প্ৰস্তাৱিত প্ৰশাসনিকে আমাৰ স্বায়ত্তশাসিত পৰিষদৰ প্ৰশাসনিক মাটি যাতে আনে কাঢ়িব নোৱাৰে তাৰ কাৰণে এটা কঠোৰ এটা আইন যুগুতাবলৈ এইখিনিয়ে আমি দাবী আমি অলপ আশাবাদী পূৰ্বৰ তুলনাত আজি যথেষ্ট আমি আশাবাদী কাৰণে কাৰণ মুখ্যমন্ত্ৰী কৈছে যে তেওঁ 15 আগষ্টত প্ৰশাসনিকীসকলৰ লগতে অসমৰ 5 জনগোষ্ঠীৰ জনজাতিকৰণৰ কাৰণে যি মন্ত্ৰীগোট গঠন কৰিছিল সেই মন্ত্ৰীগোটৰ ৰিপৰ্ট পালে কেন্দ্ৰীয় চৰকাৰলৈকে প্ৰতিবেদন দাখিল কৰিব আৰু প্ৰতিবেদন দাখিল কৰাৰ পিছতে কেন্দ্ৰীয় চৰকাৰে জনজাতিকৰণ বিষয়টো সমাধান কৰাৰ কাৰণে এটা পথ ওলাব বুলি কৈছে আৰু মুখ্যমন্ত্ৰী সেই কথাখিনি আজি আমাৰ বৰ্ণা ক'লে আৰু অহা 3-4 দিনৰ ভিতৰত আমাৰ মন্ত্ৰীগোটৰ অধ্যক্ষ হিমন্ত বিশ্ব শৰ্মাৰ লগত আমাৰ মন্ত্ৰীগোটৰ এখন আনুষ্ঠানিক বৈঠক হ'ব আৰু সেই দিনাখনে আমি জানিব পাৰিম আচলতে প্ৰশাসনিক জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টো কিমানদূৰ আগুৱাইছে সেই কথাটো জানিব পাৰিম বুলি মুখ্যমন্ত্ৰী কৈছে আৰু বিভাগীয় মন্ত্ৰী চন্দ্ৰ মৰ্মই এই কথাটো কৈছে তেওঁ যিহেতু WDP মিনিষ্টাৰ তেওঁ এই কথাটো কৈছে যে আমি কাৰ্যব্যৱস্থা কৰিছোঁ আৰু অসমত প্ৰায় 30-31খন ডেভেলপমেণ্ট কাউঞ্চিল আছে সেইবিলাকো আমি পুনৰ গঠন কৰাৰ কাৰণে লাগিছোঁ আৰু আমি প্ৰশাসনিক জাতীয় সংগঠনলৈ যিবিলাক স্মাৰকপত্ৰ যি স্মাৰকপত্ৰৰ আধাৰ হিচাপে লৈ আমি প্ৰশাসনিক স্বায়ত্ত পৰিষদখন আমি গঠন কৰিবৰ কাৰণে আমি ৰাজ্য চৰকাৰক আমি দাবী কৰিছোঁ।